এতিয়া গোটেইখন আম কেৱল পকা আম খাই খাই আমনি লাগিছে নেকি বাৰু? তেতিয়াহ'লে আহক আজি এনেকুৱা এটা ৰেচিপি লৈ আহিছোঁ যিটো খাই আপোনালোকে বেয়াটো নাপায়ে আৰু বনাবলৈ খুব সহজ। তেন্তে দেৰি কিহৰ? স্বাগতম পাকঘৰ কুন্তলালৈ। মই কুন্তলা। আজি লৈ আহিছোঁ সকলোৰে প্ৰিয় আইচক্ৰীমৰ ৰেচিপি, তাকো আমৰ। মই দুটা আম ল'লোঁ, ভালকৈ ধুই পেলাই কাটি লৈছোঁ আৰু লৈছোঁ এটা এয়াৰটাইট কণ্টেইনাৰ। এতিয়া কণ্টেইনাৰটোৰ ভিতৰত মই এই কাটি লোৱা আমখিনি ভৰাই থ'ম আৰু কমেও 2 পৰা 3 ঘণ্টা পৰ্যন্ত ফ্ৰিজত থ'ব লাগিব। মই 3 ঘণ্টা থৈছোঁ। 3 ঘণ্টাৰ পিছত আমাৰ এই আমখিনি মই উলিয়াই পেলাই কি কৰিম আপোনালোকে চাই থাকিব। এয়া এতিয়া মই ল'লোঁ এটা মিক্সাৰ জাৰ আৰু ইয়াত মই গোটেইখিনি আম দি দিম। ৰেচিপিটো খুবেই স্বাস্থ্যসন্মত, আপোনালোকে বনাব, জুই দৰকাৰ নাই। যিহেতু আইচক্ৰীম খুবেই লোভনীয় আৰু সকলোৱে খাব। এয়া আছে গাখীৰ মই ইয়াত আধা কাপ দিছোঁ। যিহেতু মই আম দুটা লৈছোঁ, গতিকে পৰিমাণটো চাই ল'ব। আৰু এইখিনি গাখীৰ মই প্ৰথমতে গৰম কৰি ঠাণ্ডা কৰিছোঁ। ঠাণ্ডা মানে আকৌ ফ্ৰিজত থোৱা নাই দেই, এনেই বাহিৰতে থৈছিলোঁ। আৰু ইয়াত দিছোঁ মই ভেনিলা এছেঞ্চ কেইটোপালমান, যিহেতু আইচক্ৰীমৰ গোন্ধটো ভাল লাগে। যদি আপোনালোকে দিব নিবিচাৰে নিদিলেও হ'ব। আৰু দিছোঁ মোৰ প্ৰিয় ড্ৰাই ফ্ৰুটছ, নিজৰ ইচ্ছামতে, অপশ্যনেল, দিলেও দিব নিদিলেও নাই, কিন্তু দিলে খাবলৈ বৰ টেষ্টি হোৱাৰ লগতে স্বাস্থ্যসন্মত হয়। এইখিনি ভালদৰে মিহলাই ল'লোঁ আৰু ইয়াত এতিয়া মই মিহলাম মিল্কমেইড। আপোনালোকে নিশ্চয় মন কৰিছে মই ইয়াত চেনি ব্যৱহাৰ কৰা নাই, কোনো ক্ৰীম ব্যৱহাৰ কৰা নাই, কিন্তু মিল্কমেইড মই ইয়াত দিছোঁ 3 ডাঙৰ চামুচ, মানে ভাত খোৱা চামুচৰ 3 চামুচ। মই ভিডিঅ'টোৰ এইখিনি একদম শ্ল' মোশ্যনত দেখুৱাইছোঁ, যাতে আপোনালোকে আন্দাজ পায় মই কিমান পৰিমাণত মিল্কমেইড দিছোঁ। যিহেতু মোৰ বনাই থাকোঁ, মোৰ আন্দাজ আছে, গতিকে মই ইয়াত 3 টেবুল চামুচ দিছোঁ। আপোনালোকে নিজৰ আন্দাজমতে দিব আৰু ইচ্ছা কৰিলে বেছি কৰিব পাৰে দেই পৰিমাণটো। এতিয়া ভালদৰে মিহলাই লৈ মিক্সিত এবাৰ আকৌ ব্লেণ্ড কৰি দিম আৰু ব্লেণ্ড কৰাৰ পাছত এয়া আমাৰ পেষ্টটো। এতিয়া এই গোটেইখিনি মিশ্ৰণ আকৌ সেই এয়াৰটাইট কণ্টেইনাৰটোৱে মই লৈছোঁ আৰু তাত দিছোঁ এইদৰে বাকি। আৰু এইদৰে বাকি দিয়াৰ পাছত দুবাৰমান আমি এইদৰে টেপ কৰি দিম আৰু ফ্ৰিজত গোটেই ৰাতিটোৰ কাৰণে থৈ দিম। 6 পৰা 7 ঘণ্টা থৈ দিব। গোটেই ৰাতি থ'লে বেছি ভাল। আৰু পিছদিনা ৰাতিপুৱা এয়া আমাৰ আইচক্ৰীম খাবলৈ তৈয়াৰ। ইয়াত বহুত গৰম পৰিছে আৰু গৰম দিনত আইচক্ৰীমতকৈ ভাল আৰু কি আছে কওকচোন বাৰু। যদি ঘৰতে বনাই এনেকুৱা স্বাস্থ্যসন্মত হেল্ডি আইচক্ৰীম আৰু কি লাগে। মোৰ ভিডিঅ'টো চাই কেনে পালে জনাব, নিশ্চয় বনাব। আৰু যদি ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব, বন্ধু বান্ধৱীক শ্বেয়াৰ কৰিব। এয়া মই আইচক্ৰীম বাতিত সজাই লৈছোঁ। আমি এতিয়া আৰামত খাম আৰু মই বহুতকে খোৱালোঁ দেই, খুব ভাল পাইছে খাই পেলাই, মানে মোৰ ওচৰ চুবুৰীয়াক। এয়া আইচক্ৰীমখিনি ইয়াত ইমানেই গৰম, 40 ডিগ্ৰী হৈ আছে বাহিৰত, গতিকে উলিওৱাৰ লগে লগে মোৰ আইচক্ৰীম গলিবলৈ আৰম্ভ কৰিলে, বুজিছেনে। অলপ আগতে মই এটা বাতি সজাইছিলোঁ, মই দেখুৱাম দেই বাতিটো কণ্ডিশ্যন কি হৈছিলে। এইখিনি এয়া মই মানে একদম লৰা ধপৰাকৈ সজাব লগা হৈছে। আৰু ইয়াৰ ওপৰত অকণমান টুটি ফুটি দি পেলাই ডেক'ৰেশ্যন কৰি দিছোঁ, যিহেতু চকুৱে প্ৰথমতে খায় তাৰ পাছতে জিভাই, নহয় জানো। এয়া হৈ গ'ল আমাৰ আইচক্ৰীম তৈয়াৰ, একদম খাব পৰা হৈছে। লোভ লাগিছেনে আপোনালোকৰ? জনাবচোন আৰু বনাব কিন্তু দেই। আৰু এইটো চাওকচোন, মই অলপ আগতে বনাই আছিলোঁ, এয়া মানে 5 মিনিটো হোৱা নাই, তাৰ অৱস্থা গলি এইটো গতি হৈছেগৈ। তেতিয়াহ'লে আজিলৈ আহিছোঁ, আকৌ লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে। ভালে থাকক, সুস্থ থাকক, বনাওক, খাওক আৰু খুৱাওক। চাবলৈ নাপাহৰিব পাকঘৰ কুন্তলাৰ। প্ৰত্যেক দিনে আকৌ লৈ আহিম এটা ধুনীয়া আইচক্ৰীমৰ ৰেচিপি।